অধ্যক্ষৰ দায়িত্ব মই বহন কৰিছিলোঁ মই মুখ্যমন্ত্ৰী হোৱাৰ পিছত এই সমিতিখনৰ অধ্যক্ষৰ দায়িত্ব ৰণোজ পেগু ডাঙৰীয়াই গ্ৰহণ কৰে আৰু কেশৱ মহন্ত ডাঙৰীয়া ইয়াৰ সদস্য আছিলে সঞ্জয় কিষাণ ডাঙৰীয়া ইয়াৰ সদস্য আছিলে পৰৱৰ্তী সময়ত এই মন্ত্ৰীসভাৰ কমিটিখনত সঞ্জয় কিষাণ ডাঙৰীয়াৰ স্থানত পীযুষ হাজৰিকা জড়িত হয় ৰণোজ পেগু কেশৱ মহন্ত আৰু পীযুষ হাজৰিকাৰ তিনিওজনৰ প্ৰচেষ্টাত এখন সুন্দৰ প্ৰতিবেদন আজি কেবিনেটৰ সন্মুখত প্ৰস্তুত কৰা হয় কেবিনেটে এই প্ৰতিবেদনখন গ্ৰহণ কৰে মন্ত্ৰীসভাৰ তিনিওগৰাকী গোটৰ সদস্যক সদস্যক ধন্যবাদ জনায় আৰু আমি আশা কৰোঁ যে এই প্ৰতিবেদনখনে আমাৰ ছয় জনগোষ্ঠীৰ আশা আকাংক্ষাক প্ৰতিনিধিত্ব কৰিব পাৰিব আৰু সমান্তৰালভাৱে বৰ্তমানৰ জনজাতি লোকসকলৰো কোনো ক্ষতি নোহোৱাকৈ বা তেওঁলোকৰ কোনো অসুবিধা নোহোৱাকৈ আমি এই ছয় জনগোষ্ঠীৰ আশা আকাংক্ষা পূৰণ কৰিব পাৰিম আমাৰ লক্ষ্য আছিল যাতে এই গোটেই প্ৰক্ৰিয়াটোত বৰ্তমানৰ জনজাতিসকলৰ কোনো ক্ষতি হ'ব নালাগে আৰু লগে লগে বা সমান্তৰালভাৱে ছয় জনগোষ্ঠীৰ আশা আকাংক্ষাও বাস্তৱত ৰূপায়িত হ'ব লাগে মই বিশ্বাসী যে অসমৰ কঠিন পৰিৱেশৰ মাজত এটা ভাৰসাম্য বজাই ৰাখি মন্ত্ৰীসভাৰ গোটে যিখন প্ৰতিবেদন দাখিল কৰিছে সি নিশ্চিতভাৱে আমাৰ সকলোৱে আশা আকাংক্ষাক প্ৰতিনিধিত্ব কৰিব পাৰিব বিধানসভা চলি থকাৰ কাৰণে এই প্ৰতিবেদনখন আমি সাংবাদিকসকলৰ হাতত দিব বিচৰা নাই যদিও কেবিনেটে তাক অনুমোদন জনাই অহাকালি আমাৰ ভৈয়াম জনজাতি উন্নয়ন বিভাগে বা ট্ৰাইবেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্টে জনজাতি পৰিক্ৰমা বিভাগে এই প্ৰতিবেদনখন অসম বিধানসভালৈ প্ৰেৰণ কৰিব আৰু বিধানসভাৰ অধ্যক্ষই এই চলিত বিধানসভাৰ ভিতৰতে এই প্ৰতিবেদনখন সদনত দাখিল কৰাৰ অনুমতি দিব বিধানসভাত কোনদিনা আহিব তাক সিদ্ধান্ত লোৱাৰ দায়িত্ব অধ্যক্ষৰ আমি ক'ব নোৱাৰোঁ কিন্তু অধ্যক্ষ মহোদয়ক আমি অনুৰোধ জনাম যাতে চলিত অধিৱেশন যি ঊনত্ৰিছ তাৰিখে শেষ হ'ব তাৰ পূৰ্বেই যাতে সদনত এই প্ৰতিবেদনখন ৰাখিবলৈ বা প্ৰতিবেদনখন সদনৰ উপস্থাপন কৰিবলৈ আমাক যাতে অনুমতি দিয়ে আৰু মই নিশ্চিত যে অধ্যক্ষ মহোদয়ে নিশ্চিতভাৱে সেই অনুমতি প্ৰদান কৰিব কেবিনেটত আজি আৰু এটা সৰু সিদ্ধান্ত লোৱা হয় আপোনালোকে জানে যে বৃন্দাবনী বস্ত্ৰখন গুৱাহাটীত আনিবৰ বাবে আমি এটা বহল প্ৰয়াস আৰম্ভ কৰিছিলোঁ লেটাৰ অফ ইণ্টেন ইতিমধ্যে স্বাক্ষৰ হয় যেতিয়া মই ব্ৰিটিছ মিউজিয়ামলৈ গৈছিলোঁ তাতে মই দেখা পাইছিলোঁ যে পশ্চিমৰ মিউজিয়ামসমূহত বহু আপুৰুগীয়া সম্পদ আছে অসমৰ ভাৰতৰ বিদেশৰ আৰু যেনেকৈ লিঅনাৰ্ডা ভিন্সিৰ পৰ্ট্ৰেটৰ পৰা বহুত সম্পত্তি আছে আমি যদি গুৱাহাটীৰ মিউজিয়ামটো এটা ৱৰ্ল্ড ক্লাছ মিউজিয়াম কৰিব পাৰোঁ তেতিয়াহ'লে অকল বৃন্দাবনী বস্ত্ৰই নহয় অসমৰ মানুহে নেদেখা সকলোতো ফ্ৰান্সত যাব নোৱাৰে সকলো ইংলেণ্ডত যাব নোৱাৰে বহুত সামগ্ৰী মাজে মাজে আমি অসমলৈ আনি থাকিব পাৰিম সেইকাৰণে আমি ছেৰিকালচাৰত প্ৰথমতে এবিঘা মাটি আমি ৰাখিছিলোঁ এতিয়া আমি তিনি বিঘা মাটি আজি কেবিনেটে কালচাৰেল ডিপাৰ্টমেণ্টক এলট কৰিছে যাতে আমাৰ মিউজিয়ামটো আৰু অলপ ডাঙৰ কৰি আৰু খুব চাইণ্টিফিকেলি আমি বনাব পাৰোঁ আৰু মিউজিয়ামটো বনোৱাৰ সকলো খৰচ জে এছ ডাব্লিউ ফাউণ্ডেশ্যনে দিব কিন্তু আগতে আমি এবিঘা মাটিত অকল বৃন্দাবনী বস্ত্ৰৰ বাবে বনাব খুজিছিলোঁ এতিয়া আমি তিনি বিঘা মাটি লৈছোঁ যাতে অলপ ডাঙৰ কৰি দেশ বিদেশৰ আপুৰুগীয়া সম্পত্তিবিলাক যাতে আমি ইয়াত আনি থাকিব পাৰোঁ কেবিনেটে আজি তিনি বিঘা মাটি হেণ্ডলুম টেক্স ছেৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা কালচাৰেল ডিপাৰ্টমেণ্টলৈকে হস্তান্তৰ কৰাত অনুমোদন দিয়ে জে এছ ডাব্লিউ ফাউণ্ডেশ্যনে যদিও ঘৰটো বনাব ঘৰ আৰু মাটি মাটি দুয়োটাৰ মালিকীস্বত্ব অসম চৰকাৰৰ সাংস্কৃতিক বিভাগৰ লগত থাকিব তেওঁলোকৰ এইটো চি এছ আৰ ইনিচিয়েটিভহে হ'ব কেবিনেটত আমাৰ সৰু এখন আছাম ছাৰ্ভে এণ্ড ছেটলমেণ্ট ট্ৰেইনিং চেণ্টাৰ টিচাৰ ছাৰ্ভিচ ৰুল আছিল তাকো কেবিনেটে অনুমোদন জনায় আজি মাত্ৰ তিনিটাই ছাবজেক্ট আছিলে মেইনলি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সম্পৰ্কত মন্ত্ৰীসভা গোটৰ প্ৰতিবেদন আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কৰিব পাৰে নহয় এইটোতো আমাৰ আমাৰ মিউজিয়াম আমাৰ সম্পত্তি অসমৰ এইটো হ'ল দেশ বিদেশৰ সম্পত্তি এতিয়া আমাৰ অসমত আমি তিনিটা মিউজিয়াম বনাই আছোঁ লাচিত বৰফুকনৰ য'ত আমি প্ৰতিমূৰ্তি বনাইছোঁ তাত লগত আমি দুটা মিউজিয়াম বনাইছোঁ যোৰহাটৰ চুকাফা ক্ষেত্ৰত আমি এটা মিউজিয়াম বনাইছোঁ আমবাৰী মিউজিয়ামটো আছেই ইয়াত কি আছে অসমৰ সম্পত্তি আছে পাণ্ডুলিপি আহোম সম্ৰাট তাৰাগড় ভাস্কৰ বৰ্মা এইটো হ'ল অসমৰ এই যিটো মিউজিয়াম হ'ব এই মিউজিয়ামটোত দিল্লী মিউজিয়ামৰ পৰা এটা আইটেম আহিব ছমাহ থাকিব ঘূৰি যাব ধৰক এতিয়া বুদ্ধৰ ৰেলীক আছিলে আমি অসমত আনিব পৰা নাই কাৰণ আমাৰ মিউজিয়ামটোত জাগা নাই তেনেকুৱা চাইণ্টিফিক নিয়ম নাই এইটো হ'ল অকল দেশ বিদেশৰ সামগ্ৰী ইয়াত আহিব ছমাহ থাকিব গুচি যাব সেইকাৰণে এইটো মিউজিয়াম বেলেগ সেইটো মিউজিয়াম বেলেগ যিটো আমাৰ মিউজিয়াম আছে বা আমি চুকাফাৰ ক্ষেত্ৰত কৰিছোঁ লাচিতত কৰিছোঁ সেইটো হ'ল অসমৰ মিউজিয়াম এইটো যিটো মিউজিয়াম হ'ব ইয়াত ফ্ৰান্সৰ পৰাও আহিব ৰাছিয়াৰ পৰাও আহিব আমেৰিকাৰ পৰাও আহিব দিল্লীৰ পৰা আহিব মুম্বাইৰ পৰা আহিব ছমাহ থাকিলে আমি চালোঁ আকৌ ঘূৰি গুচি গ'লোঁ এইটো এটা বেলেগ পাৰ্পাজ গতিকে দুইটা ভিন্ন ভিন্ন মিউজিয়াম আৰু কি হ'ব আমাৰ যুৱ বন্ধুসকল অত্যন্ত উৎকণ্ঠাৰে সৈতে অপেক্ষা কৰি আছিল যে পুলিচৰ কনিষ্টবলসকলৰ নিযুক্তি কেতিয়াৰে পৰা হ'ব বা কোন দিনাখন হ'ব মই য'তেই মিটিঙলৈকে যাওঁ তাতেই মোক সোধে যে মামা আমি পুলিচৰ ইণ্টাৰভিউ পাছ কৰিলো আমি এপইণ্টমেণ্ট লেটাৰ কেতিয়া পাম মই আপোনালোকক আজি জনাব খুজিছো যে আপোনালোকৰ উৎকণ্ঠাৰ অন্ত পৰিলে তিনি তাৰিখে গুৱাহাটীত আমি আপোনালোকক নিযুক্তি পত্ৰ বিতৰণ কৰিম যিসকলে পুলিচ কনিষ্টবল বা কামাণ্ডো এ বি ইউ বি এছ আই যিসকলে পৰীক্ষাত উত্তীৰ্ণ হৈছিলে সকলোকে আমি তিনি তাৰিখে নিযুক্তি পত্ৰ দিম আপোনালোক নিযুক্তি পত্ৰ ল'বলৈ গুৱাহাটীলৈ আহিব লগত দেউতা মা বা মাৰ এজনক লৈ আহিব